this is Priyasri. Welcome back to my YouTube channel. So আজি এটা নতুন ভিডিও লাইছো আপোনালোকৰ মাজত আৰু থাম্বনেল চাই গম পাইছে সকে আৰু বহুত দিনে হল মই ব্লগ কৰা নাছিলো লাষ্ট মই BTS দিলো আৰু তাৰ পিছত তো কৰাই নাই তাৰ আগতো মই কৰা নাছিলো বহুত দিন সো আৰু এবাৰ মই দিছিলো স্কিন কেয়াৰৰ ওপৰত আৰু সেই কাৰণে আজি মই হেয়াৰ কেয়াৰৰ ওপৰত দিম কিয়নো স্কিনৰ লগত আমাৰ চুলিখিনিও ভালকে ৰখাটো আমাৰ কাৰণে খুবেই ইম্পৰ্টেন্ট আৰু যেহেতু আপোনালোকে দেখিছে চাগে মই চুলি বহুত কালাৰ কৰো আৰু অলৰেডি মই নিজৰ চুলিখিনি নিজে বেয়া কৰি গৈ আছো আৰু ৰিসেন্ট আপোনালোককো দেখুৱাইছিলো চাগে এটা মই কালাৰ কৰিছিলো পিংক কালাৰ তাৰ পিছতে মোৰ চুলিখিনি বহুত বেয়া হৈ গৈছিল সেই কাৰণে মই আকৌ কলা কৰি পেলালো দুটি মানৰ কাৰণে ভাল লাগে দেন আকৌ বেয়া হৈ যায় কি কৰিম সো আজি মই হেয়াৰত এটা পেক লগাম সো আপোনালোককো দেখুৱাম বাৰু কি মই ইউজ কৰিছো আপোনালোকো ঘৰত ট্ৰাই কৰিব পাৰিব আৰু লগতে মই ফেস পেকো লগাম আৰু সকলোখিনি আপোনালোকক দেখুৱাই যাম কিয়নো এবাৰ মোক বহুতে সুধিছিলে তুমি চুলিত কি লগাবা আগতে মোৰ চুলি বহুত দীঘল আছিলে সো তেনেকৈ আগতে মোক বহুত কুৱেশ্যন আহিছিলে আৰু এতিয়াও মোৰ ৰিসেন্ট ব্লগতো আহিছিলে হেয়াৰত কি লগাওঁ বা কিবা কিবি তো আজি সেইকাৰণে মই এইটো ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছোঁ তো মই এতিয়া লগাবলৈ গৈ আছোঁ যেহেতু তো আপোনালোককো দেখুৱাম তো চাই যাওক আৰু এতিয়া তাৰ কাৰণে মই এতিয়া হেয়াৰ পেকটো বনাম তাৰ কাৰণে ইউজ হ'ব আমলা পাউডাৰ আৰু শিকাকাই পাউডাৰ এই দুটা প্ৰডাক্ট আৰু এইকেইটা আপোনালোকে ইজিলি বাই কৰিব পাৰিব অনলাইন এমাজনত আপোনালোকে ল'ব পাৰিব অকল ছোৱালীৰ কাৰণে নহয় ল'ৰাৰ কাৰণে কিয়নো আজিকালি আমাৰ বহুত চুলি সৰে ন সবৰে আজিকালি মানে এইটো কমন হয় সবৰে চুলি সৰা সবৰে শুনি পাওঁ আৰু ল'ৰাবোৰৰ বেছি সৰে ন সো ল'ৰাবোৰো ইউজ কৰিব পাৰিব কিয়নো আমলা আমাৰ কাৰণে বহুত ভাল হয় আমলা আমি খাবও লাগে ডেইলি খাব লাগে আৰু আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল হয় তো এইটো পাউডাৰ আপোনালোকে ল'ব পাৰিব মই আপোনালোকক তলতে ডেছক্ৰিপশ্যনত সকলোখিনি দি দিম সো আপোনালোকে যদি লাগে তাত গৈ আপোনালোকে ল'ব পাৰিব আৰু তাৰ কাৰণে মই এতিয়া ইউজ কৰিম শিকাকাই পাউডাৰ আৰু আমলা পাউডাৰ লগত দৈ আমাৰ চুলিৰ কাৰণে ভাল আৰু আমি খাব লাগে আমাৰ স্কিনৰ কাৰণেও ভাল হয় আৰু দৈটো মই পেকতো ইউজ কৰিম ফেস পেকতো ইউজ কৰিম হেয়াৰ যোনটো মই হেয়াৰ মাস্ক বনাম সেইটো কাৰণেও মই ইউজ কৰিম আৰু এতিয়া মই এইটো বনাম সো বলক মই একেলগে 4টা বস্তু লৈছিলো এটা মুলতানি মিtti আৰু বাকি গিটা হেয়াৰৰ কাৰণে লৈছিলো ইয়াতে ৰিঠা পাউডাৰো আছে ৰিঠা পাউডাৰ মই কিন্তু দুটা প্ৰডাক্ট ইউজ কৰিম ইয়াত ৰিঠা পাউডাৰটো নিদু এটো মই পাছত ইউজ কৰিবলৈ কাৰণে থৈ দিছো আপোনালোকে একেলগে কম্বো হিচাপে পাব যদি আপোনালোকক লাগে আৰু এইকেইটা প্ৰডাক্ট বহুত ভাল মই আগতে ইউজ কৰিছো এইকেইটা নতুনকৈ লৈছিলো সেইকাৰণে মই আপোনালোকক আজি দেখুৱাই দিছো আমলা পাউডাৰ মই 3 চামুচ দিছো এনেকুৱা চামুচত আৰু এটো শিকাকাই পাউডাৰ মই 2 চামুচ দিছো বেছি নাই দিয়া আৰু ইয়াতে মই এতিয়া দৈ এড কৰিম অলপ পানী ইউজ কৰোঁ কিয়নো নহ'লে হেৰি হৈ যাব
অলৰেডি মোৰ এইটো পেক বনি গ'ল আৰু এইটো মই এতিয়া এক্সট্ৰাকৈ থৈ দিওঁ আৰু এতিয়া মই মুখৰ কাৰণে বনাম আৰু মুখৰ কাৰণে মই ইউজ কৰিম ফেচ পেক মুলতানি মিট্টি আমাৰ জানে মুলতানি মিট্টি বহুত ভাল হয় আমাৰ ফেচৰ কাৰণে মুলতানি মিট্টি আমি হেয়াৰটো লগাব পাৰোঁ গম পায়নে যদি আপোনালোকৰ কিছুমানৰ বহুত অইলি হৈ যায় যেনেকৈ মোৰে বহুত অইলি হৈ যায় আজি যদি ধোওঁ অলপ পাছত মোৰ অইলিয়ে হৈ যায় তো তাৰ কাৰণে অলপ ড্ৰাই কৰিবলৈ হ'লে আপোনালোকে মুলতানি মিট্টি আপোনালোকে ইউজ কৰিব পাৰে আৰু ফেচৰ কাৰণেতো বহুতেই ভাল আমি গাটো ইউজ কৰিব পাৰোঁ তাৰ কাৰণে এতিয়া মই ইউজ কৰিম মুলতানি মিট্টি আৰু ইয়াতো অলপ দৈ ইউজ কৰিম দৈ আমি লগাব লাগে আৰু ইয়াতে মই এতিয়া ইউজ কৰিলোঁ দৈ আৰু মুলতানি মিট্টি তাতে আমি হানি দিব পাৰোঁ নিদিলেও কথা নাই বাট মই দিম এতিয়া তো হানি আৰু অলপ ৰ'জ ৱাটাৰ ओके बनि गल प्रथमे मैं এতিয়া চুলিত লগাম পেকটো চুলিৰ পাছত মই মুখত লগাম তো গোটেইখিনি আপোনালোকক দেখুৱাই যাম তো মই এতিয়া চুলিৰ কাৰণে পেকটো ষ্টাৰ্ট কৰিম মোৰ চুলিত লগোৱা হৈ গ'ল আৰু এতিয়া মই ফেচত লগাম ফেচৰ কাৰণে মই অলৰেডি পেকটো বনাই দিছোঁ আৰু
কেনেকুৱা লাগিছে ঘুটনি টাইপ লাগিছেনে ঘুটনিয়ে বনি আছে এইবোৰ লগাম যেন চবেই চাগে ঘুটনিয়ে বনি থাকে ন আৰু আজি ছানডেটো স্কিন কেয়াৰ কৰা এইবোৰ কৰা খুবেই ইম্পৰ্টেণ্ট কিয়নো বাকীকেইটা দিন এটা দিন আমি নিজক দিব লাগে আৰু মই তেনেকৈ ৰুটিন বুজি আছিলোঁ ৰুটিন মই নিজক কেয়াৰ ল'বলৈ কৰাই নাছিলোঁ আৰু তাৰ কাৰণে ফেচ বেয়া হৈছে চুলিটো বেয়া হ'লেই অলৰেডি আৰু সেইকাৰণে আজি ট্ৰাই কৰিছোঁ ভাল হ'ব আৰু এইকেইটা প্ৰডাক্ট বেছি বহুত ভাল হয় মই আগতে ইউজ কৰিছোঁ আৰু আপোনালোকে ইউজ কৰিব ঘৰত আৰু যদি আপোনালোকক লাগে মই আপোনালোকক দিয়ে দিছোঁ তলত তো আপোনালোকে ইজিলি বাই কৰি ল'ব পাৰিব আৰু এতিয়া মই অলৰেডি লগাই ল'লোঁ আৰু চুলিখিনিৰ কাৰণে মই এতিয়া 30 মিনিট থাকিম দেন ৱাছ কৰি মই আকৌ আহি আছোঁ আপোনালোকৰ মাজত আৰু ফেচ পেকটো বেছি দেৰি ৰাখিব নোৱাৰোঁ 10 মিনিট চ' 10 মিনিটৰ পিছত মই ফেচ ৱাছ কৰিম দেন চুলিখিনি ধুম চ' মই ৱাছ কৰি আহিলোঁ আৰু এতিয়া ফেচতো দেখিলে মই লগালোঁ আৰু আপোনালোকে ঘৰত ট্ৰাই কৰি চাবচোন আৰু লগতে এতিয়া মই ইউজ কৰিম কিয়নো আমি যদি কিবা ফেচ পেক কৰোঁ বা কিবা লগাওঁ তাৰপিছত সদায় আমি মুখত লোচন বা চিৰাম ইউজ কৰিব লাগে আৰু মই এতিয়া চিৰাম ইউজ কৰিম তাৰ কাৰণে ইউজ কৰিম এইটো আৰু এইটো বহুত ভাল হয় মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম চ' মোৰ ইমানেই আছিলে আজি আৰু আজি মই ভাবি আছিলোঁ বহুত দিনৰ পৰা কেতিয়া মই হেয়াৰত লগাম কেতিয়া ফেচ পেক কৰিম একদমেই টাইম পোৱা নাছিলোঁ আৰু আজি ফাইনেলি টাইম পালোঁ আৰু নেক্সট ভিডিঅ' মই ভাবিছোঁ মেকআপ টিউটৰিয়েল দিম কিয়নো বহুত দিন হ'ল মই একচুৱেলি ব্লগটো মেকআপৰ কাৰণে খুলিছিলোঁ গৈ থৈ কিবা হ'লগৈ আৰু মেকআপ টিউটৰিয়েল দি আছোঁ অতি সোনকালে কিয়নো বহুতে মোক ৰিকুৱেষ্ট কৰি আছে বা মেকআপ টিউটৰিয়েল লাগে আৰু সেইকাৰণে মই নেক্সট ভিডিঅ' চাগে মেবি মই মেকআপৰ কিবা লৈ আহিম আপোনালোকৰ মাজত আৰু তেনেকুৱা ভিডিঅ'ছ লৈ আহিম নতুন যিমানখিনি মই পাৰোঁ ট্ৰাই কৰিম আৰু আজি ভিডিঅ'টো ইমানেই আছিলে কিয়নো আজি ক'তো নাযাওঁ আজি ছানডে আজি বাছ ৰেষ্ট ল'ম আজি ইমানখিনি দেখিলেই আজি নিজক টাইম দিলোঁ নিজৰ স্কিন কেয়াৰ কৰিলোঁ হেয়াৰ কেয়াৰ কৰিলোঁ আৰু এতিয়া মই শুম দিনটো গধূলিলৈ কি কৰোঁ নাজানো এতিয়া মই শুম আৰু ভিডিঅ'টো এতিয়া ইয়াতে শেষ কৰিম আৰু আপোনালোকে ছানডে কি কৰিলে মোকো জনাব লগতে কমেণ্টত মোক জনাব আৰু ভিডিঅ'টো এতিয়া ইয়াতে শেষ কৰিম তাৰ আগতে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব যদি কোনোবা মোৰ চেনেলটোত নতুন আছে তো এতিয়াই গৈ মোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু যোনে এতিয়ালৈকে মোক ছাবস্ক্ৰাইব কৰি ৰাখিছে অলৰেডি মোৰ 6K পাৰ হ'ল আৰু অতি সোনকালে 10K হ'ব লাগে তাৰ কাৰণে আশা কৰোঁ আৰু চবকে থেংক ইউ কিয়নো যোনখিনিয়ে মোক ছাবস্ক্ৰাইব কৰি ৰাখিছে মোৰ চেনেলটো তাৰ কাৰণে বহুত ধন্যবাদ এনেকৈ মোক মৰম আশীৰ্বাদ দি যাব আৰু চ' ইমানেই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ বাই বাই লাভ ইউ অল